আকো বিতর্কত এখন বিয়া অভ্যর্থনার দিনাই রভাতলির কলনির রঙাঘরত দরা এইজনেই দরা নাম কৃপাসিন্ধু বরকতকী আজি আছিল কৃপাসিন্ধুর বিয়া মাছে মঙহে চিৰা চাউলেৰে বেশ আয়োজন চলিছিল বিয়াখনৰ সকলো ঠিকেই আছিল আলহী অতিথিও ব্যস্ত দৰাক এজোলোকা আশীৰ্বাদ দিয়াত কিন্তু হঠাৎ অভ্যর্থনা অনুষ্ঠানত দৰাক কৃপাসিন্ধুৰ প্ৰথম আপত্নি মোৰ ঘৰৰ কাৰো গম নাপায় এতিয়াতো কোৰ্টত কেছ চলি আছে তেওঁলোকৰ মানে আমাৰ দুইজনৰে মানে ডিভোৰ্চ হোৱা নাই নৰ্মেলি মানে তেওঁ তাৰ মানে হোৱাকৈ মানে মোক গম নোপোৱাকৈ মোক গম পাব সুবিধা নোহোৱাকৈও ইয়াত ছ'চিয়েল মিডিয়াতে কৈছে চিচি চিঠি প্ৰেছ কৰিছে মানে মই তেওঁ সেইটো চিঠিও মোৰ লগত আছে মই আপোনালোকক দেখাব পাৰোঁ মানে 2017 চনতে বৰিঘাটৰ যুৱক কৃপাসিন্ধুৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল ধেমাজিৰ এগৰাকী যুৱতী প্ৰথম পত্নীৰ অভিযোগ বিয়াৰ পিছতেই শাৰীৰিক আৰু মানসিক অত্যাচাৰ চলাইছিল কৃপাসিন্ধুৱে মানে মই 2017 চনত মিৰ্জাৰ বৰপ্ৰতিমা গাঁৱৰ মানে নিবাসী কালীপ্ৰসাদ বৰকটকীৰ পুত্ৰ কৃপাসিন্ধু বৰকটকীৰ লগত মোৰ মানে ছ'চিয়েল মেৰেজ হৈছিলে মোৰ তাৰপিছত মই তেওঁলোকৰ ঘৰৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি মানসিক আৰু শাৰীৰিক অত্যাচাৰ সহ্য কৰিব নোৱাৰি মোক ঘৰলৈ যাব লগা পৰিস্থিতি মোক তেওঁলোকে উৎপন্ন কৰি দিলে তেওঁলোকে মানে মোক এনেকুৱা মানে অশান্তি দিলে তেওঁলোকে মোক ভাল পায় মানে মোক মোৰ হাজবেণ্ডে মোক ভাল পাই বিয়া কৰাইছিলে মোৰ ঘৰৰ কণ্ডিশ্যন চব জানে মোক হেৰি মানে চব জানে আৰু মোক ভাল পাই বিয়া পতা হয় তাৰপিছতো তেওঁলোকে মোক মানে প্ৰতিদিন বিয়া হোৱা দুদিনৰ পিছৰ পৰা মানে মোক বহুত বেছি মানে অত্যাচাৰ আৰম্ভ কৰিলে পত্নীৰ অভিযোগ অত্যাচাৰ সহিব নোৱাৰি বিবাহ বিচ্ছেদ কৰি ঘৰলৈ উভতি গৈছিল প্ৰথমা পত্নী কিন্তু বিবাহ বিচ্ছেদ নকৰি আকৌ বিয়াত বহিল কৃপাসিন্ধু বৰকটকী আৰু বিবাহ বিচ্ছেদ নোহোৱাকৈ আকৌ বিবাহ কৰোৱাত পলাশবাৰী থানাত গোচৰ প্ৰথমা পত্নীৰ আৰু তাৰ পাছতে দৰাৰ প্ৰতিক্ৰিয়া কিন্তু সমগ্ৰ ঘটনাৰ পাছতে আকৌ দৰাৰ প্ৰতিক্ৰিয়া সকলো অভিযোগ মিছা কথাটো হৈছে এনেকুৱা ধৰণৰ তেওঁলোকে নিজে কেছটো ডিলে কৰি গৈ আছে ইনফেক্ট তেওঁলোকে তেওঁলোকৰ এডভকেটৰ থ্ৰুদি মোলৈ খবৰ পঠাই পেলাই মিউচুৱেল কৰিব চেষ্টা কৰিছে ঠিক আছে সেইখিনি পিছত তেওঁলোকে পইচা দাবী কৰিলে মই দাবী তথ্য মই সহকাৰে আপোনালোকক প্ৰদান কৰি দিব পাৰিম মই পইচা পঠাই দিয়াৰ পিছত তেওঁ অলৰেডি কেছটো আকৌ তেওঁ ৰিপিট কৰিছে কিমান দিছে আপুনি পইচা 3 লাখ টকা দিয়া হৈছে অলৰেডি দিলে কোৰ্টত আচলতে আপোনালোকৰ সম্পূৰ্ণ ডিভৰ্চৰ প্ৰক্ৰিয়া হোৱা নাই নাই হোৱা তাহাঁতৰ ফালৰ পৰা দিলে হৈছে এইটো মোৰ ফালৰ পৰা নহয় মই কেতিয়াবা তেওঁলোকক মানে মোলৈ কোনো নটিচ পঠোৱা নাই কোনো ধৰণৰ মোলৈ খবৰ নাই মই ইনফেক্ট বাৰে বাৰে চেষ্টা কৰিছোঁ তেওঁলোকৰ মানুহৰ লগতে মই কথা পাতিছোঁ তেওঁলোকে বাৰে বাৰে মোক মিছগাইড কৰি দিছিল আচলতে এই যে আপোনাৰ যে বিচ্ছেদ হ'ল বিয়াৰ কেইমাহমান পিছতে আপোনাৰ ভাল পাই বিয়া পাতিছিলে কি হ'ল কাৰণে আচলতে বিচ্ছেদ এইটো তেখেতসকলৰ কিছুমান চাওক মই কাৰো এতিয়া ব্যক্তিগতভাৱে আমাৰ কাৰো অন্য ক'বলৈ বা বেয়া কথা ক'বলৈ নাচাওক মনোমালিন্য আছিলে তেখেতৰ যিটো তেখেতে বিচাৰিছিলে তেওঁ অকণমান বেছি কিবা এটা বিচাৰিব চেষ্টা কৰিছিলে ত' সেইবিলাক বস্তুৰ কাৰণে মই এতিয়া ক'বলৈ নাযাওঁ গতিকে যিহেতু নিমিলিল কথাবিলাক তো সেইটো কাৰণে তাই নিজে আঁতৰি থকা সিদ্ধান্ত লৈ তাই নিজে নিজে ডিভৰ্চ ফাইল কৰিছে মোৰ ফালৰ পৰা তাইৰ ফালৰ পৰা ডিভৰ্চ আছিলে হয় ফাইনেলত আছিলে আৰু অলৰেডি ষ্টেটমেণ্টটো কেতিয়াবা আছিলে মই কেতিয়াবা এপ্ৰ'চ কৰিছিলোঁ যাবৰ কাৰণে তেখেতসকলে ফাইনেলি কনফাৰ্ম কৰিলে যে এইটো পইচা দিলে তেওঁলোকে বস্তুটো ৰিলিজ কৰি দিব আপুনি দ্বিতীয় বিবাহ পতাৰ কথাটো গম পায় হয় কৈছে আগতে নহয় নহয় মানে মই যেতিয়া অলৰেডি আল্টিমেটলি এইটো কেছৰ পৰা মই যে তেওঁলোকে যে মোক বস্তু ৰিফিউজ কৰি দিলে যে পইচাটো পিছত তেওঁলোকে ছেটেলমেণ্ট আহি যাব গতিকে মই নিজৰ কাৰণে মাক বাঢ়ি গুচি গ'লোঁ কাৰণ ডেফিনেটলি মোক এটা মানে মই নিজৰ লাইফত আগবাঢ়ি যাব লাগিব 3 লাখ টকাটো পালে তেওঁলোকে হয় পাইছে পাইছে ষ্টেটমেণ্ট হাতে মই দিছোঁ মই তথ্য কিবা এটা লোৱা বুলি অভিযোগ এটা আহিছিল তেখেতসকলে এতিয়া মই যেনেকৈ তথ্য দিছোঁ তেনেকৈ তেওঁলোকে তথ্য দিয়ক যদি মই লৈছোঁ তেওঁলোকে তথ্য দিব কিন্তু মই যিহেতু দিছোঁ মোৰ তথ্য আছে News Tech Report, Time It.